যক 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 সেলফি লবল দে, মহালয় কি আনিছা কৈ দিয়ক এবাৰ, রাইজক কই দিয়ক মহালয় কি আনিছে, মহা গলে মহমদ শিখল আহিছ, যক যক ও মাই গড, নমস্কার বন্ধুসকল, তোমালোক সকলোকে মোৰ ইউটিউব চেনেলত স্বাগতম জানাইছো। আৰু আমাৰ লগত আছে মোৰ দাদা, আজি বহুত বছৰ মূৰত আহিছে আমাৰ ঘৰত, আহি একদম চিধাই মহাং মাহীৰ ওচৰত আছে। মহাং মাহী একদম সেই তাত পথাত দুডামান আছে, অকল অকলে ৰুই আছে, মই নৰু আৰু, মই ভৰি আঙুলি বহুত লেতেৰা কৰিলোঁ আৰু নকওঁ মই এতিয়া। আৰু জানা কেনেকুৱা এইটো মোৰ একদম ভাতি হয় মাহী ল'ৰা, এতিয়া ইমানটো হ'ল আৰু, এতিয়াতো চাকৰি তাকৰি পালে বাকী। আজি ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব, তোমালোকে চাই যোৱা। আৰু কি হয় কি নহয় মই এতিয়া নিজে নাজানো, কিন্তু ভিডিঅ'টো মানে বহুত ইণ্টাৰেষ্টিং হ'ব ন, তেতিয়াহ'লে আৰু ভিডিঅ'টো চাই যোৱা আৰু নে কি কোৱা। আৰু আমাৰ আইতাই পূৰা গৰু পোৱালি চেক কৰি আছে, কি ধুনীয়া, আৰে আপোনাক চবেই চাইছে কিমান মৰম কৰিছে, আপোনাক গম পাই নাই, আইতাক কিমান মৰম দিছে চবেই, কিমান ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে গম পাই নাই আপুনি, চবেই আপোনাক আশীৰ্বাদ দিছে ভালকৈ থাকিবলৈ, চবকে চুমেটাই দিম বুলি তামোল খাইছে ৰং লাগিব। নতুন গঁৰালৰ হাঁহ আজি মৰিলে, আমাৰ পুৰা জান্দা ব্যস্ত একদম নিজৰ মাহেকৰ ঘৰত আহি, হাঁহত হাঁহে মাহে হাঁহে পাহে খাচ, এতিয়া মই গৰম মছলা এড কৰিছোঁ ইয়াত, এতিয়া আমি মছলাটো ভালদৰে পকিবলৈ দিলোঁ। আৰু পুৰা ফালে মই মাংস বনাই আছোঁ জুইত, আৰু এইফালে আমাৰ বহি আছে, আৰু আমাৰ আইতা একদম পুৰা টিভি চোৱাত ব্যস্ত ন, আইতা আজি নাতিনীয়ে খাব, হাঁহি এটা মাৰি দিয়ক, হাঁহি এটা মাৰি দিয়ক, টিভি চোৱাত দেই মই মাংস বনাওঁ। মাংস প্ৰায় হৈয়ে গৈছে একদম, মানে আৰু মাংসটোত এটা পাত দিব লাগে, মানে তিনিটামান পাত দিব লাগে, একদম সেই পাতকেইটা মানে দিলে ইমান মজা লাগে, মাক পঠিয়াই দিছোঁ আনিবলৈ। আৰু সেইকেইটা কি হয় মানে কি ধুনীয়া হয় তোমালোকে কমেণ্ট কৰি মোক জনাবা, ঠিক আছে, মানে বিৰাট ধুনীয়া গোন্ধায় আৰু, তেতিয়া আৰু চাই যোৱা আৰু। আৰু এইটো পূৰা ধনিয়াটো ছটিয়াই দিয়াৰ পিছত কমপ্লিট হৈ গ'ল, এতিয়া ঢাকি দিম, ধুনীয়া চেন ওলাব, বছ মাংস হৈ গ'ল ৰেডি, আৰু পুৰা ফাইনেলি মাংস চাংস বনাই হৈ গ'ল, মাংস চাংস বনাই হৈ গৈ এতিয়া আমাৰ এই দুইজনী আইতা একদম বহি আছে টিভিত পুৰা ব্যস্ত, কি বিয়নি বিয়নি ন, হে বিয়নি বিয়নি একদম পুৰা। ফাইনেলি মই বনাই আজি এতিয়া আইতাহঁতক দিম কেনেকুৱা হৈছে, আৰু এয়া হৈছে আমাৰ পপা মাক, আৰু এয়া হৈছে আমাৰ মা মাক আইতা, এয়া আমাৰ জান্দা, জান্দা পুৰা চব আজি একদম মাটিতে আৰু, জান্দা কেনেকুৱা আছো, আৰু সেইফালে আমাৰ পপাও আছে, পপা একদম সুদা গায়ে আছে আৰু, কেনেকুৱা আছে পপা, মানে পাপাই কৈছে খেতি উঠা পুৰা হাঁহ মাংস একদম পুৰা ভাত খাইছে, এতিয়া বাবু কেনেকুৱা হৈছে, মই বনাই আছো আৰু আইতা, আইতা কেনেকুৱা, আৰু তোমালোক আহিলেও একদম আমাৰ ঘৰত মানে এনেকেই চবেই একেলগে বহি কিনে মাতিছে আৰু, চবেই কাৰণে বৃন্দ এয়া মোৰো আহি গৈছে, এতিয়া মইও খাম আৰু পুৰা, ঠিকে আছে
দাদা কেইবছৰ মূৰত আমাৰ ঘৰত কেইবছৰ মূৰত অঁ 5 বছৰ মূৰত কিমান বছৰ মূৰত বিজিয়ে থাকে মানুহজন কিন্তু মই সেইদিনাখন খঙতে গুচি আহিলোঁ কাৰণে আজি জানা মোৰ ঘৰ ওলালে এইবোৰ কয় মৰম মৰম চেনে আৰু মোৰ খাই লওঁ আৰু মই যে শুকান ৰুটি বহুত ভাল পাওঁ আৰু যিসকলে ইমান মৰম ছাপোৰ্ট কৰিছা সকলোকে বহুত বহুত ধন্যবাদ তেতিয়া ভিডিঅ'টো ইমানটোৱে সকলো ভালে থাকা যিসকলে ইমান মৰম ছাপোৰ্ট কৰিছা সকলোকে বহুত বহুত ধন্যবাদ তেতিয়াহ'লে সকলোকে বাই বাই লাভ ইউ আকৌ এটা নেক্সট ভিডিঅ'লৈ মই আহি আছোঁ।